নিলম্বিত গোলাঘাট থানার ওসি জিতুমণি ডেকার নতুন বিপদ। এবার আরক্ষী বিষয়া 60 লাখ টাকার উৎস আর সম্পত্তির তালিকা সন্দর্ভত গোচর রুজু দুর্নীতি নিবারক প্রকৃতি সুরক্ষা সমিতির কেন্দ্রীয় সভাপতির। বিভিন্ন সংবাদ মাধ্যমত প্রকাশ পাওয়া মতে বিতর্কিত সুমি বরার জড়িয়ে 60 লাখ টাকা বিশাল ফুকনের অনলাইন ট্রেডিংত বিনিয়োগ করেছিল জিতুমণি ডেকায়। তেনে কোনো অভিযোগের বাবেই জিতুমণি ডেকাক নিলম্বন করলে আরক্ষী। কিন্তু কেবল নিলম্বন করিয়েই দায়িত্ব সামরি না থাকি জিতুমণি ডেকার ওসর অহা 60 লাখ টাকার উৎস আর বৈধ অবৈধ সকল সম্পত্তি সন্দর্ভত এক তদন্ত করে প্রয়োজন গোচর রুজু করবরক্ষীর দাবি সংগঠনটির সভাপতি নিতুল শইকিয়ার। গোলাঘাট আরক্ষী থানাত এই এজাহার দাখিল নেতাজনের। আজি মই জিতুমণি ডেকা, যিজন আগৰ ভারপ্রাপ্ত আরক্ষী বিষয়া আছিল গোলাঘাট থানার, তেওঁৰ এখন এজাহার দাখিল করেছো। তেখেতৰ মানে কি 60 লাখ টাকা যে সুমি বরার বিশাল ফুকনের ট্রেড ভুয়া ট্রেড ব্যবসায় আসলে তাত বিনিয়োগ করেছে আমি বিভিন্ন সংবাদ মাধ্যমে জানিব পাৰিছো। আমাক এটাই উত্তর লাগে, তেওঁ এই 60 লাখ টাকাটো আহিলে কোপা আর 60 লাখ টাকা তেওঁ বিনিময়ত এখন মানে তেওঁ আৰু সৰুপথা থানত থাকতেও বোলে তেওঁ এখন বিলাসী গাড়ী ক্ৰয় কৰিছিলে তেনেকৈ কেচ পইচা দি পিনি, তেনেকৈ জানিছোঁ বিভিন্ন ধৰণৰ কথা আমি জানি আছোঁ। আৰু তেওঁ কিছুমান মানে ব্যৱসায়ৰ লগতো কিবা সুপাৰী মাফিয়া চাফিয়াৰ লগতো কিবা কথা শুনি আছোঁ জড়িত থকা। গতিকে যিজন জিতুমণি ডেকা ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া তেখেতক যি নিলম্বন কৰিছে, অকল এইটো নিলম্বন কৰিয়ে অসম আৰক্ষীয়ে দায় হাৰিলে নহ'ব, তেখেতৰ ওপৰত এটা গোচৰ ৰুজু কৰক। আৰু যিটো জিতুমণি ডেকাৰ তেওঁ যিমান সম্পত্তি আছে, এটা তেওঁ ভুৱা সম্পত্তি আছে, কিমান অবৈধ বৈধ সম্পত্তি আছে তাৰ পৰীক্ষা কৰক। আৰু তেখেতক অতি সোনকালে মানে এটা গোচৰ ৰুজু কৰি জেল হাজতলৈ পঠিওৱাৰ ব্যৱস্থা কৰক। অকল নিলম্বন কৰিব, কেইদিনমানৰ পিছত আকৌ তেখেতে চাকৰি যোগদান কৰিব, তেনেকৈতো নহয়। সেইকাৰণে আমি অসম আৰক্ষী, আমাৰ বিশ্বাস আছে অসম আৰক্ষী অতি সোনকালে জিতুমণি ডেকাৰ ওপৰত এটা গোচৰ ৰুজু কৰক। আৰু তেখেতে এই 60 লাখ টকা ক'ৰ পৰা আহিল আৰু তেওঁ সম্পত্তি কিমান আছে আমিতো নাজানো, সেই উৎসসমূহ বিচাৰি জিতুমণি ডেকাক কাৰায়ত্ব কৰিব লাগে আমাৰ সংগঠনৰ পৰা। সেইকাৰণে এখন এজাহাৰ দিছোঁ আজি গোলাঘাট থানাত, আৰু সেয়াকে আজি দিলোঁ এজাহাৰখন। মোৰ নাম নিতুল শইকীয়া, মই সদৌ অসম দুৰ্নীতি প্ৰকৃতি সুৰক্ষা সমিতিৰ সভাপতি, কেন্দ্ৰীয় সভাপতি। আৰু অতি সোনকালে মানে জিতুমণি ডেকাৰ ওপৰত তাক গোচৰ ৰুজু কৰিব লাগে আৰু তেখেতক মানে ন্যায়িক জিম্মালৈ পঠিওৱাৰ ব্যৱস্থা কৰিব লাগে। অকল যে চাকৰি বা বৰখাস্ত কৰিয়েই দায় হাৰিলে নহ'ব, তেওঁ কিছুমান দুৰ্নীতিপৰায়ণ কাম কৰি আছে মানে বিভিন্নজনৰ মুখেৰে, ৰাইজৰ মুখেৰে শুনিবলৈ পাই থাকোঁ। আৰু তেওঁনো 60 লাখ টকা এটা চাকৰি কৰি 60 লাখ টকা ট্ৰেড কৰিবলৈ কেনেকৈ পালে, বা আৰু তেখেতৰ আৰু তেনেকুৱা অবৈধ সম্পত্তি কিমান আছে, ক'ত ক'ত কি আছে, সকলো তদন্ত আমাক ৰাইজক লাগিব। আৰু এই জিতুমণি ডেকাক অতি সোনকালে আৰক্ষীয়ে কাৰায়ত্ব কৰক, তেখেতৰ ওপৰত আমি এটা গোচৰ ৰুজু কৰিছোঁ আৰু তেখেতক অতি সোনকালে জেল হাজতলৈ পঠিওৱাৰ ব্যৱস্থা কৰক। মই গোলাঘাট থানাত এজাহাৰ দিছোঁ। গোলাঘাট ব্যুৰো, জননী লাইভ।